ছাত্ৰ-ছাত্ৰীসকল ভিডিঅ'টো এটা লাইক কৰি দিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টোৰ শেষত কমেন্ট কৰি জনাবা ভিডিঅ'টো কেনেকুৱা লাগিছে আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ যিখন ইংলিছ কিতাপ আছে তাৰ লেসন 4 টোৰ নাম কি দা ষ্টৰ্ক এণ্ড দা ফক্স এই লেসনটোৰ তোমালোকৰ সকলো প্ৰশ্ন উত্তৰ মই আজি এই ভিডিঅ'ৰ যোগেদি দি দিম সো তোমালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকৰ এই লেসনটো ৰিডিং ঠিক আছে ৰিডিং আৰু বুজাই দিছিলো সো সেই ভিডিঅ'টো চাব পাৰিবা ডেসক্ৰিপচনত ক্লাছ 5ৰ প্লেলিষ্টৰ লিংক থাকিব আৰু সেই ভিডিঅ'টোৰ লিংক থাকিব গৈ পেলাই চাব পাৰিবা ঠিক আছে এতিয়া আজিৰ ভিডিঅ'ত মই অকল কোৱেশ্চন আনসাৰখিনি দিম সো 1 নম্বৰ কোৱেশ্চন আনসাৰখিনি তোমালোকে লিখি লোৱা 1 নম্বৰখিনি মানে এমসিকিউ সো তোমালোকে শুদ্ধ চিন দি ল'ব পাৰিবা কিতাপতে এ নম্বৰ দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ ফক্সটোৱে ষ্টৰ্কক কিয় ইনভাইট কৰিছিল আনসাৰ হ'ব লাঞ্চৰ কাৰণে গতিকে 1 নম্বৰ লাঞ্চটো শুদ্ধ উত্তৰ মানে শুদ্ধ চিন দিবা বি নম্বৰ দ্য ষ্টৰ্ক ৰিকুৱেষ্টেড দ্য ফক্স টু চাৰ্ভ হিজ ফুড ইন ষ্টৰ্কটোৱে ৰিকুৱেষ্ট কৰিছিল ফক্সক তাৰ ফুডখিনি চাৰ্ভ কৰিবলৈ ক'ত আনসাৰ হ'ব 3 নম্বৰ এ পট এটা পটত 3 নম্বৰ আনসাৰ দেই এইটো নিদিবা এইটো কাটি দিছোঁ এইটো নহয় এইটো এ পট পিছত সি নম্বৰ দ্য ষ্টৰ্ক চাৰ্ভড দ্য ফুড ইন ষ্টৰ্কটোৱে ফুডখিনি ক'ত চাৰ্ভ কৰিছিল আনসাৰ হ'ব 1 নম্বৰ এ পট ঠিক আছে ডি নম্বৰ কি কৈছে দ্য ফক্স কুড নট ইট দ্য মিল চাৰ্ভড বাই দ্য ষ্টৰ্ক বিকজ ফক্সটোৱে খাদ্যখিনি খাব পৰা নাছিল ষ্টৰ্কে যোনখিনি খাদ্য তাক খাবলৈ দিছিল হয় কিয় সেইটো সুধিছে উত্তৰ হ'ব 4 নম্বৰটো দ্য পট ইন হুইচ দ্য ফুড ৱাজ চাৰ্ভড হেড এ লং এণ্ড থিন নেক এতিয়া আমাৰ ষ্টৰ্কটোৱে খাদ্যসমূহ যোনটো পটত দিছিল সেই পটটোৰ কি আছিল দীঘল আৰু মিহিন ডিঙি আছিল নেক মানে ডিঙি যাৰ বাবে ফক্সটোৱে শিয়ালটোৱে সেই খাদ্যসমূহ খাব পৰা নাছিল এতিয়া তোমালোকৰ 1 নম্বৰকেইটা ইম্পৰ্টেণ্ট হয় দেই পৰীক্ষাত আহিব পাৰে এতিয়া 2 নম্বৰখিনিও ইম্পৰ্টেণ্ট তোমালোকৰ পৰীক্ষাত আহিব পাৰে এ বি চি 2 নম্বৰ মই দি আছোঁ চোৱা তোমালোকে লিখি ল'বা একেবাৰে সৰু সৰুকৈ দিব চেষ্টা কৰিম চোৱা লেটছ সি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড চুজ দ্য কাৰেক্ট আনচাৰ এ নম্বৰটো কি কৈছে আমাক দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ ফক্সটোৱে ষ্টৰ্কক কিয় ইনভাইট কৰিছিল আনচাৰ হ'ব এইকেইটাতো মই দিলোঁৱে ন এইকেইটা এম চি কিউ কেইটা আছিল এইকেইটা আছিল ন ৰাইট দ্য আনচাৰ 2 নম্বৰখিনি এইকেইটা আছিল এ নম্বৰ কি কৈছে আমাক হু ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ ষ্টৰ্কক কোনে লাঞ্চৰ কাৰণে ইনভাইট কৰিছিল আনচাৰ হ'ব দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ এতিয়া তোমালোকে দেখি লাগিছে ইমান ডাঙৰ কেনেকৈ মুখস্থ কৰিম হয় কিন্তু একেবাৰে সৰু চোৱা এতিয়া হুৰ জেগাত দ্য ফক্স লিখিবা বাকী চব প্ৰশ্নপা লিখিলে হ'ল ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ চোৱা চেম ইনভাইটেড দ্য ফক্স ফৰ লাঞ্চ ইয়াও চেম খালি হুৰ জেগাত দ্য ফক্স লিখি দিবা বাকী চব চেম তেনেকৈ বি নম্বৰটো চোৱা বি নম্বৰটো কি কৈছে হোৱাট ৱাজ দ্য ইউটেনচিল ইন হুইচ দ্য ফক্স চাৰ্ভ দ্য প্লেট মিল আমাৰ কোন বাচনটো কি আছিল যিটোত ফক্সে খাদ্যসমূহ চাৰ্ভ কৰিছিল হয় খাদ্যসমূহ দিছিল আনচাৰ হ'ব প্লেট হয় গতিকে হোৱাটৰ জেগাত প্লেট লিখি দিবা বাকী ৱাজৰ পৰা মিললৈকে চব চেম ঠিক আছে তেনেকৈ চি নম্বৰ কুৱেশ্যনটো কি আছিল চি নম্বৰ কুৱেশ্যনটো সুধিছে হোৱাই ডিড নট দ্য ষ্টৰ্ক ৰেছপণ্ড টু দ্য ফক্স ৰিকুৱেষ্ট ষ্টৰ্কটোৱে আমাৰ ফক্সৰ ৰিকুৱেষ্টক কিয় ৰেছপণ্ড কৰা নাছিল কিয় গুৰুত্ব দিয়া নাছিল উত্তৰ হ'ব ফক্সটোক এটা লেচন দিব বিচাৰিছিল ষ্টৰ্কে মানে শিয়ালক এটা শিক্ষা দিব বিচাৰিছিল বৰটোকোলা চৰাইটোৱে হয় গতিকে মেইন আনচাৰ কোনটো ফৰ গিভিং এ লেচন টু দ্য ফক্স এই কোলা কালাৰে ডাঠকৈ হাইলাইট কৰাখিনি গতিকে হোৱাই ডিড নট এইখিনি জেগাত কি লিখিবা হোৱাই ডিড নটৰ জেগাত ফৰ গিভিং এ লেচন টু দ্য ফক্স আৰু বাকী দ্য ষ্টৰ্কৰ পৰা ৰিকুৱেষ্টলৈকে চেম প্ৰশ্নপা লিখি দিবা হ'ব সো তোমালোকে মানে অকলে কোলা কালাৰে ডাঠকৈ হাইলাইট কৰাখিনি মুখস্থ কৰিলে হ'ল বাকী প্ৰশ্ন পাই লিখিব পাৰিবা এতিয়া আমাৰ 2 নম্বৰখিনি হৈ গ'ল 3 নম্বৰখিনি কি কৈছে চোৱা 3 নম্বৰখিনি আমাক পঢ়িব দিছে দ্য মিল টাইম টেবল অফ দ্য ষ্টৰ্ক
ষ্টৰ্কৰ মিল টাইম টেবুল মানে ষ্টৰ্কে কোনটো সময়ত কি খায় ব্ৰেকফাষ্ট কৰে কেতিয়া 8:30 বজাত লাঞ্চ কৰে কেতিয়া 1 বজাত ডিনাৰ কৰে কেতিয়া 9 বজাত হয় এতিয়া আমাক এই ষ্টৰ্কৰ মিল টাইম টেবুল চাই আমাক এই প্ৰশ্নসমূহ উত্তৰ দিব দিছে সো আমি উত্তৰ দিও বলা এ নম্বৰটো কি কৈছে আমাক কোৱা এ নম্বৰটো কৈছে আমাক এট হুইচ টাইম ডাজ দ্য ষ্টৰ্ক হেভ হিজ লাঞ্চ ষ্টৰ্কে কেতিয়া লাঞ্চ কৰে আনসাৰ হ'ব 1 PM মানে 1 বজাত বি নম্বৰটো কি কৈছে হোৱাট ডাজ দ্য ষ্টক নহয় ষ্টৰ্ক লিখিবা এইটো লিখিবা ষ্টৰ্ক ঠিক আছে আৰু এইটো ষ্টৰ্ক হেভ এট 8:30 AM ষ্টৰ্কে 8:30 AM মানে 8:30 বজাত কি কৰে আনসাৰ হ'ব ব্ৰেকফাষ্ট কৰে হয় কি হয় ব্ৰেকফাষ্ট AM মানে আগবেলা আৰু PM মানে পাছবেলা ব্ৰেকফাষ্ট গতিকে আমাৰ 3 নম্বৰখিনি হৈ গ'ল এতিয়া 4 নম্বৰখিনি 5 নম্বৰখিনি তোমালোকৰ জ্ঞান বৃদ্ধিৰ বাবে দিছে গতিকে তোমালোকে পঢ়ি চাব পাৰা বাকি পৰীক্ষাৰ বাবে ইমান ইম্পৰ্টেণ্ট নহয় আৰু তোমালোকক হোমৱৰ্ক কৰিব নিদিয়ে স্কুলৰ পৰা এতিয়া 6 নম্বৰখিনি তোমালোকৰ ইম্পৰ্টেণ্ট পৰীক্ষাত আহিব পাৰে 6 নম্বৰ কি কৈছে তোমালোকক work in pairs and make invitations and request using the clause in the brackets তোমালোকক চোৱাচোন এই ব্ৰেকেটত কিছুমান ৱৰ্ড দিয়া আছে হয় এই ৱৰ্ডবোৰ ব্যৱহাৰ কৰি এই সেন্টেন্সটো কমপ্লিট কৰিব দিছে সেন্টেন্সবোৰ কমপ্লিট কৰিব দিছে সো মই কৰি দিছো চোৱা তোমালোকে এ নম্বৰ আনসাৰ বুলি দিবলে লিখিবা will you give me a pen বি নম্বৰ আনসাৰ দিবলে লিখিবা would you like some chocolate সি নম্বৰ আনসাৰ দিবলে লিখিবা could you come to my house ডি নম্বৰ আনসাৰ দিবলে লিখিবা may I play with you ঠিক আছে এবোৰ উত্তৰ ইয়াত যোনবোৰ মই তোমালোকৰ পুৰা একে ডাটকে কুলা কালাৰ দি লিখি দিছো সেইগিটা তোমালোকে কিতাপত যদি লেখা ইয়াত লিখি দিবা ঠিক আছে will you তো কিতাপত আছে তোমালোকে কি কৰিবা ডাটকে কুলা কালাৰ গিটা লিখি দিবা আশা কৰো বুজি পাইছা মই চেষ্টা কৰিলো এতিয়া নেক্সট তোমালোকৰ 7 নম্বৰখিনি 7 নম্বৰ কি কৈছে তোমালোকক 7 নম্বৰ ইয়াত এটা ষ্টৰী দিছে ষ্টৰীটো পঢ়িব দিছে তোমালোকে পঢ়িবা ষ্টৰীটো পঢ়ি পেলাই কি কৰিব দিছে তোমালোকৰ এই 8 নম্বৰৰ প্ৰশ্নবোৰ উত্তৰ দিব দিছে মই 8 নম্বৰ প্ৰশ্নবোৰ উত্তৰ দি আছো 8 নম্বৰ চোন এ প্ৰশ্নটো কি কৈছে who visited whom and on what occasion answer হ'ব Bina Rohit and their parents visited their uncle in Tezpur for Magha Bihu B number কি কৈছে what are the people in the picture doing answer হ'ব the people in the picture are having tea C number কি কৈছে C number কৈছে what did Bina's aunt say to Bina answer হ'ব Bina's aunt told Bina to take some more ghila pitha D number কি কৈছে what did Bina's uncles offer to his brother answer হ'ব Bina's uncle offered a kilo of gur to his brother so লিখি লবা এইখিনি বাকি 9 নম্বৰ 10 11 12 13 14 15 16 17 18 19 20 তোমালোকৰ টোটাল 20 নম্বৰলৈকে কোৱেশ্চন আছে 20 এইগিটা তোমালোকৰ জ্ঞান বৃদ্ধিৰ বাবে দিছে সো এইগিটা নকৰিলে একো নাই আৰু পৰীক্ষাটো নাহে ঠিক আছে সো আজি ভিডিওটো এখিনি আছিল তোমালোকৰ যদি প্লেলিষ্ট লাগে গোটেই ক্লাছ 5 ৰ ইংলিশ কিতাপখনৰ তেন্তে মই ডেসক্ৰিপচনত দি থৈছো তোমালোকে চাই ল'ব পাৰিবা এটা তোমালোকে যদি ডেসক্ৰিপচনত কেনেকৈ প্লেলিষ্টৰ লিংক চাই নাজানা তেতিয়া কি কৰা তোমালোকে এই ভিডিওটোৰ তলত যে মোৰ লিখা আছে সেই মোৰটোত ক্লিক কৰাৰ পিছত তোমালোকৰ এনেকুৱা দেখা পাবা পিছত তোমালোকে আকৌ এই মোৰটোত ক্লিক কৰিলে তোমালোকে এনেকুৱা দেখা পাবা ঠিক আছে এনেকা খুলি যাব এটা তোমালোকৰ সব ডাউনলোড পিডিএফ লেখা আছে যে তাৰপৰা তোমালোকে পিডিএফ ডাউনলোড কৰি ল'ব পাৰিবা যি মই নোটছখিনি দিলো এই ভিডিওত সেই নোটছৰ পিডিএফ পিছত প্লেলিষ্ট লিংক দিয়া থাকিব তোমালোকৰ ইয়াত আসামিজ গ্ৰামাৰ লেখা আছে তাত কি লেখা থাকিব ক্লাছ 5 ইংলিশ ঠিক আছে এই প্লেলিষ্টৰ লিংকটোত ক্লিক কৰিলে তোমালোকে ক্লাছ 5 ৰ যিমান গাল ইংলিছৰ ভিডিও বনাইছো মই সব পাই যাবা ঠিক আছে আৰু লগতে মোৰ হোৱাটছএপ চেনেলৰ লিংক দিয়া থাকিব ইয়াত ক্লিক কৰি মোৰ হোৱাটছএপ চেনেল জয়েন কৰি ল'ব পাৰিবা আৰু মাই ইনষ্টাগ্ৰাম মানে মোৰ ইনষ্টাগ্ৰামৰ নামটো দিয়া আছে ইনষ্টাগ্ৰামত এইটো সাৰ্চ কৰিলে মোক পাই যাবা ঠিক আছে তাত ফলো কৰি দিবা মোক সো আজি ভিডিওটো মানখিনি আছিল নেক্সট ভিডিওত মই তোমালোকক চেপ্টাৰ 5 লেসন 5 লেটস ৰাইট এ ষ্টৰী এই লেসনটো পঢ়াই দিম আৰু কোৱেশ্চন আনসাৰবোৰ কৰি দিম সো ভিডিওটো শেষৰলৈকে চাইছে কাৰণে ধন্যবাদ
আজিলৈ এইখিনিতে সামৰি মাৰোঁ ঠিক আছে বাই